বিজেপি মিত্ৰজোঁটত অগপই আউল লগাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ৰাজ্যিক বিজেপিৰ গৃহ সমষ্টিতে ভৱেশ কলিতাই টিকেটৰ পৰা বঞ্চিত হ'ব নেকি উন্নয়নৰ ক্ষেত্ৰত কিমান উন্নয়ন হৈছে ৰঙীয়া সমষ্টিত এই সম্পৰ্কে ক'বলৈ ৰঙিয়াত আজি ৰঙিয়া প্ৰেছ ক্লাবত উপস্থিত আছে অগপৰ সাধাৰণ সম্পাদক তথা মুখপাত্ৰ অৰ্ণৱ ভৰালী আচলতে আপোনালোকৰ যি আগন্তুক বিধানসভা নিৰ্বাচন এই বিধানসভা নিৰ্বাচনত ৰঙীয়া সমষ্টিত আপোনালোকৰ মিত্ৰতা থাকিব নে নাথাকিব আমি ৰঙিয়া অগপই কেতিয়াও মিত্ৰতাক বিৰোধিতা কৰা নাই আৰু নকৰে কিন্তু কথা হৈছে যে ৰঙীয়া সমষ্টিত মিত্ৰ দলে মিত্ৰতাত ধৰ্ম পালন কৰিছেনে কৰা নাই আমি কিন্তু মিত্ৰতাত থাকি মিত্ৰতা ধৰ্ম পালন কৰিছোঁ এইটো নহয় যে আমি মিত্ৰতাত আছোঁ আমি গোলামী কৰা নাই আমি মিত্ৰতাত থাকিম কিন্তু আমি কাৰো গোলামী নকৰোঁ যে এইকাৰণে কৈছোঁ যে মিত্ৰতাত ধৰ্ম পালন কৰি আমি যজ্ঞ সন্মান যজ্ঞ আদৰ্শ যজ্ঞ মৰম আমি মিত্ৰ দলক দি আছোঁ কিন্তু তাৰ পৰিৱৰ্তে মিত্ৰ দলৰ পৰা আমি থাট্ঠা মস্কৰ তিৰস্কাৰ তিৰস্কাৰ পাইছোঁ এইটো কথা কোনো কাৰণত ৰঙিয়া সমষ্টিৰ প্ৰতিগৰাকী অসম গণ পৰিষদ দলৰ কৰ্মীয়ে এইটো মানি নলয় চিধা কথা যদি ধৰি লোৱা হওক যদি আগন্তক দুহেজাৰ ছাব্বিছত আপোনালোকক ৰঙিয়া সমষ্টিৰ পৰা টিকেট দিয়া নহয় তেতিয়াহ'লে কি হ'ব নাই চাওক চি একদম চিধা কথা যে দুহেজাৰ ছাব্বিছ চনত অসম গণ পৰিষদ দলে ৰঙীয়া সমষ্টিত নিৰ্বাচন খেলিব আৰু তাৰ বাবে যি আমাৰ ৰাজনৈতিকভাৱে নাইবা যি আমাৰ সাংগঠনিকভাৱে লগতে ৰাইজৰ মাজত ৰাইজৰ অন্তৰত সোমাব পৰা যিখিনি কাম সেইখিনি আমি বহুত দূৰ আগবাঢ়ি গৈছোঁ আমি ধৰি লোৱা হওক যে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ দল বুলি ক'লে বিজেপি দলকে বুজোৱা হয় তাৰ পৰিৱৰ্তে আঞ্চলিকতাবাদ দল হৈছে অগপ দল অগপ দল যথেষ্ট সৰু তাৰ তুলনাত তাত আপোনালোকে নিৰ্বাচনত জয়ী হ'বনে ডেফিনেটলি ৰঙীয়া সমষ্টিত ৰঙীয়া সমষ্টিত তিনিবাৰকৈ প্ৰতিনিধিত্ব কৰি জয়লাভ কৰি বিধায়ক হৈছিল ৰঙিয়াৰ প্ৰয়াত জননেতা থানেশ্বৰ বড়ো ছাৰ আৰু তাৰ পিছৰ তাৰ পৰৱৰ্তী সময়ছোৱাৰ পৰা এই ৰঙীয়া সমষ্টিত অসম গণ পৰিষদ দলৰ গণভিত্তি আছেই কিন্তু এতিয়া আপুনি আপুনি কোৱাৰ লেখীয়াকৈ একাংশ সমৰ্থক আমাৰ মিত্ৰ দললৈ গৈছে আচলতে সেইটো কথা নহয় এইটো কথা যে অসম গণ পৰিষদ দলৰ এক মানে ধৰক ষাঠি শতাংশ লোক আমাৰ মিত্ৰ দললৈ ডেপুটেশ্যনত গৈছে যেতিয়াই যিদিনাখনেই ৰঙীয়া সমষ্টিটোত অসম গণ পৰিষদ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হ'ব সেই ডেপুটেশ্যনত যোৱা মিত্ৰ দললৈ ডেপুটেশ্যনত যোৱা ব্যক্তিসকল আকৌ ঘূৰি আহিব আমাৰ তালৈকে সেইটো একদম দেখিব আপোনালোকে কিন্তু ধৰি লওক হওক ৰঙীয়া সমষ্টিতে হওক গোটেই অসমতে হওক বা ভাৰততে হওক তেওঁলোকক দেখা গৈছে বিজেপিত যথেষ্ট লোকে প্ৰত্যেক দিনাই যোগদান কৰি আছে কিন্তু আপোনালোকৰ অগপত তেনেকুৱা ধৰণে যোগদান কৰা দেখা পোৱা নাই নহয় নাই ডেফিনেটলি আমি ইতিমধ্যে সমাগত পঞ্চায়ত নিৰ্বাচনক লৈ যি বুথ বুথ সন্মিলন আমি বুথ সন্মিলন প্ৰতিটো পঞ্চায়তত কৰি আছোঁ বিপুল সঁহাৰি বিপুল সঁহাৰি আৰু আপুনি কোৱাৰ লেখীয়াকৈ প্ৰতিটো দলে প্ৰতিটো দলে যি মানে যি মানে তেওঁলোকৰ সাংগঠনিক যি সভ্যভৰ্তি সেই সব্যভৰ্তি কৰি আছে সেইটো সেইটো প্ৰত্যেকটা ৰাজনৈতিক দলৰ নিজা নিজা এজেণ্ডা গতিকে আমিও সদস্য ভৰ্তিকৰণ কৰি আছোঁ কিন্তু ৰঙিয়াত অসম গণ পৰিষদ দলে মানে সভ্যৱৰ্তী এনেকৈ বিচাৰিম যেন মানুহৰ অন্তৰত সোমায় আঁচনি কাটিম ভয় ভাবুকি দি সদস্য ভৰ্তিকৰণক বিশ্বাস নকৰে ৰঙিয়াত অসম গণ পৰিষদে মানে মিত্ৰজোঁটৰ যি বিজেপিয়ে তেনেকুৱা কৰিছে নেকি নাই মই কাৰো নাম কোৱা নাই কাৰো নাম কোৱা নাই মই এটা কথাই কৈছোঁ অসম গণ পৰিষদ দলে বিশ্বাস কৰে ৰাইজৰ অন্তৰত সোমাব পাৰিছোঁ নে পৰা নাই আৰু ইতিমধ্যে আমি সদস্য ভৰ্তিকৰণ কৰি আছোঁ আমাৰ প্ৰতিটো পঞ্চায়তত বুথ সন্মিলন চলি আছে যথেষ্ট সংখ্যক মানুহ হৈছে কিন্তু আমি এইটো বিশ্বাস নকৰোঁ যে আঁচনি কাটিম বা ভয় ভাবুকি বিভিন্ন চাল মানে চল চাতুৰিৰে আমি সভ্য ভৰ্তি কৰিম সেই মানসিকতা ৰঙিয়াত অসম গণ পৰিষদৰ নাই চিধা কথা তেওঁলোকে ভয়াই আহি যোগদান কৰিছে নাই নাই সেইটো সেইটো মই ক'বলৈ নাযাওঁ কিন্তু মই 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 আমাৰ দলৰ কথাটো কৈছোঁ মই কোনো কোনো ৰাজনৈতিক দলৰ মই নাম ল'ব যোৱা নাই অসম গণ পৰিষদ দলে কি বিচাৰে কি নিবিচাৰে ভেটি কেনেকুৱা হাৰে সু ডেফিনেটলি সুদৃঢ় আমাৰ একাংশ আমাৰ একাংশ আমাৰ একাংশ সমৰ্থক এতিয়া মিত্ৰজোঁটৰ লগত আছে কিন্তু তেওঁলোকে ডেপুটেশ্যনত আছে যিদিনে টিকট ঘোষণা হ'ব সেইদিনা আহিব আমাৰ দল মানুহ আহিব চাওক এতিয়া ৰঙিয়া সমষ্টিত তেওঁলোকে দুই চাৰিজন দুই চাৰিজন আমাৰ পঞ্চায়ত লেভেলত দলীয় কৰ্মী যোগদান কৰাত তেওঁলোকে যোজা চলাই আছে কিন্তু আমি অসম গণ পৰিষদ দলে ৰঙিয়াত মিত্ৰতা ধৰ্ম পালন কৰি মিত্ৰতাক সন্মান জনাই তেওঁলোকৰ জিলা পৰ্যায়ৰ আনকি ষ্টেট লেভেলৰ তেওঁলোকৰ বিভিন্ন দলীয় কৰ্মী আমাৰ লগত যোগাযোগ কৰি আছে কিন্তু মিত্ৰতাত থকাৰ বাবে আমি সেই ক্ষেত্ৰত এতিয়াও কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই আপোনালোকে যি সময়ত টিকেট বিচাৰিব বা বিচাৰিছে তাৰপিছতো যি দৰং ওদালগুৰি সমষ্টিৰ সাংসদ দিলীপ শইকীয়াও এই ক্ষেত্ৰত কিবা গ্ৰীণ চিগনেল দিয়া বুলি এটা ওলাই আছে কথাটো কি নাই চাওক আমাৰ অসম মানে অসম গণ পৰিষদ দলৰ ৰঙীয়া সমষ্টিৰ প্ৰতিজন নেতা কৰ্মীৰ যি মৰ্মবেদনা সেই মৰ্মবেদনাক উপলব্ধি কৰিছে আমাৰ যি দৰং ওদালগুৰিৰ ভাৰতীয় জনতা পাৰ্টীৰ সাংসদগৰাকীয়ে তাৰ বাবে আমি তেখেতক ধন্যবাদ দিছোঁ যে সাংসদগৰাকীয়ে সাংসদগৰাকীৰ সাংসদগৰাকীৰ পৰা মিত্ৰ দলৰ নেতাকৰ্মীসকলে শিকক মিত্ৰ দলক কেনেকৈ সন্মান দিব লাগে সাংসদগৰাকীয়ে যিধৰণে আপোনালোকক সন্মান জনাইছে বা অন্য আপোনালোকৰ যি বিধায়ক ৰঙিয়াৰ বিধায়ক বিধায়কে সেইধৰণে সন্মান দিয়া নাই মই আগতে কৈ আছোঁ যে কবিতাৰ ভাষাৰে কওঁ যে খোজকাঢ়ি গৈয়ে বাটৰ খলাবোমাখিনিত উজুটি খালোঁ আমি উফৰি পৰা টুকুৰাটো হাতত তুলি ল'লোঁ

এতিয়া কথা হ'ল যদি আপোনালোকৰ টিকটটো এৰি সমষ্টিটো ৰঙীয়া সমষ্টিটো এৰি দিয়া হয় তেতিয়াহ'লে আপোনালোকক ৰাজ্য বিজেপিৰ গৃহ সমষ্টিৰ ভৱেশ কলিতা কি হ'ব নাই সেইটো তেখেতসকলৰ বিচৰ্য বিষয় আমাৰ কথা হৈছে যে আমাৰ ইয়াত প্ৰয়াত প্ৰয়াত জনতা আধুনিক ৰঙিয়াৰ খনিকৰ থানেশ্বৰ বড়ো ডাঙৰে তিনিবাৰকৈ প্ৰতিনিধিত্ব কৰি থৈ গৈছে এই সমষ্টিত গণভিত্তি আছে আমি নিৰ্বাচন খেলিম আমি কি বুলি কয় জয়যুক্ত হ'ম এশ শতাংশই নিশ্চয় আৰু মিত্ৰ দলত আমাৰ পৰা যিসকল মানে ডেপুটেশ্যনত আছে আৰু সেইসকলেতো আমাৰ লগত সঘনে যোগাযোগ কৰিয়ে আছে হয় তেওঁ এনেধৰণে ৰঙিয়া প্ৰেছ ক্লাবত আহি এনেধৰণে বিস্ফোৰক মন্তব্য কৰিছে যে তেওঁলোকে মিত্ৰতাৰ নামত মিত্ৰতা কৰিছে তেওঁলোকে গোলামী কৰা নাই আৰু উন্নয়নৰ নামত তেওঁলোকে বিগ জিৰো পোৱা বুলি তেওঁ বিস্ফোৰক মন্তব্য কৰিছে আৰু যিকোনো প্ৰকাৰে আগন্তক লোকসভা আগন্তক বিধানসভা নিৰ্বাচনত যি ছাব্বিছত নিৰ্বাচন আহি আছে এই নিৰ্বাচনত ৰঙীয়া সমষ্টিত তেওঁলোকক যিকোনো প্ৰকাৰে টিকেট লাগিব বুলিও কৈছে আৰু লগতে কৈছে যে তেওঁলোকৰ সমৰ্থক প্ৰায় ষাঠি শতাংশ মিত্ৰজোঁটত আছে তেওঁলোকে যেতিয়া টিকেট বিচাৰিব বা এগৰাকী বিধায়ক হ'বলৈ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ